পোনপ্ৰথমতে মই আপোনালোকক সকলোকে মোৰ ফালৰ পৰা নমস্কাৰ জনাইছোঁ। কি খবৰ আপোনালোকৰ? নিশ্চয় ভালে, মোৰো ভালে। আজি মই ৰাতিপুৱা ব্ৰেকফাষ্টত বনাব লৈছোঁ, এয়া মই বন্ধাকবি ভাজি বনাইছোঁ। এয়া আটা মাৰি থৈছোঁ, মই এতিয়া সৰু সৰু পুৰি বনাম। গৰম গৰম বন্ধাকবি ভাজিৰ লগত পুৰি খাই ভাল লাগে, সেইকাৰণে আজি বোলো বন্ধাকবি ভাজিকে বনালোঁ। এয়া মই এতিয়া বনাই আছোঁ পুৰি, ইয়াৰ লগত চাহ একাপ বনাইছোঁ, গাখীৰ দিয়া চাহ। ধুনীয়াকৈ বনাই লৈছোঁ, এতিয়া বনাই মেলি খাম। আপোনালোকে ভিডিঅ'বোৰ চাই কেনেকুৱা পাইছে কমেণ্ট কৰিব আৰু লাইক এটা কৰি দিব যদি ভিডিঅ'টো চাই ভাল পাইছে। আৰু যদি মোৰ ভিডিঅ' প্ৰথম চাইছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এয়া মোৰ এতিয়া পুৰি হৈ যাব, এয়া মই চাও প্ৰকাশত বহাই থৈছোঁ, এতিয়া চাও হৈ যাব মোৰ। এয়া মই গাখীৰ চাহ একাপ বনাই লৈছোঁ ধুনীয়াকৈ। ৰাতিপুৱাৰ ব্ৰেকফাষ্ট ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। থেংক ইউ।